অসমৰ যুৱকৰ প্ৰেমত বলিউডৰ অভিনেত্ৰী, ডেটিঙত যোৱা ফটো ভাইৰেল ছচিয়েল মিডিয়াত, অসমৰ বোৱাৰী হবলৈ গৈ আছে বলিউড তথা তেলেগু ছবিৰ অভিনেত্ৰী শ্ৰুতি হাসান। হয়, অসমৰ যুৱকৰ প্ৰেমত বলিউডৰ অভিনেত্ৰী। শুনিবলৈ আচৰিত যেন লাগিলেও দ্য নিউজ মিল নামৰ এটা সংবাদ প্ৰতিষ্ঠানৰ বাতৰিত এই বাতৰি প্ৰকাশ পাইছে। পেছাত এজন ডুডল আৰ্টিষ্ট আৰু ইলাষ্ট্ৰেটৰ, গুৱাহাটীৰ নিবাসী শান্তনু হাজৰিকাৰ সৈতে ডেটিঙত ব্যস্ত মোহময় শ্ৰুতি। ইতিমধ্যে শ্ৰুতি আৰু শান্তনুৰ বিভিন্ন ফটো ছচিয়েল মিডিয়াত তেওঁলোকে আপলোড কৰিছে। আনহাতে অভিনেত্ৰীগৰাকীয়েও প্ৰেমত পৰা কথাটো সঁচা বুলি স্বীকাৰ কৰিছে, যদিও সেই যুৱকজনেই যে শান্তনু হাজৰিকা সেই কথা প্ৰকাশ কৰা নাই। নিউজ ডেস্ক ৰিপৰ্ট, ৰিচ টাইম।